প্রথমতে দৃশ্যটো দেখাই লব চেষ্টা কৰিছো। মোৰ সৈতে আছে অতুল মৰাণ। অতুল মৰাণ দেখাব, এইটো হৈছে উৰণীয়া খেতুৰ তলত নিৰ্মাণ কৰা এটা প্ৰকাণ্ড গাঁত। আৰু এই গাঁতটো যিহেতু বৰ্তমান সময়ত জোৰদত উৰণীয়া খেতু নিৰ্মাণ হৈ আছে আৰু উৰণীয়া খেতু নিৰ্মাণ হৈ থকাৰ কাৰণে যধে মধে য'তে ত'তে গাঁত খান্দিছে। গাঁত খন্দাটো বাৰু ঠিকেই আছে, কিন্তু এই যিটো প্ৰকাণ্ড গাঁত খান্দিছে, এই প্ৰকাণ্ড গাঁতটো প্ৰথমতে দেখাবলৈ চেষ্টা কৰিম। এই সেইফালৰ পৰা যদি আহে, জোৰদৰ ছাইডৰ পৰা যদি আহে, এই ছাইডটো যথেষ্ট উন্মুক্ত আছিলে। এতিয়া বৰ্তমান দেখা পোৱা যায় তেওঁলোকে এই যি ঘটনা সংঘটিত হৈ গৈছে তাৰ পাছত তেওঁলোকে বেৰা দিছে, এইফালে বেৰা দিছে। কিন্তু সমান্তৰালকৈ আপোনালোকে মন কৰিব, আনফালে বৰ্তমানো বেৰা দিয়া নাই, তেওঁলোকে নাম মাত্ৰ ৰছী এডাল টানি থৈছে। ঘটনা যদি দিনৰ ভাগত হৈছে সংঘটিত হৈছিলে। আৰু এটা কথা ক'ব লাগিব, কিয় বাৰে বাৰে এই ঠিকাদাৰসকলেই হওক বা বিভাগীয় কৰ্তৃপক্ষই হওক কিয় ইমান হেমাহি কৰে? কাৰণ জনসাধাৰণে নিশ্চয় তেওঁলোকে উল্লেখ কৰিব লাগিব যে উৰণীয়া খেতি হওক বা জলবোৰ্ডৰ যিসমূহ পানী যোগান আঁচনি হওক সকলো ঠিকেই আছে, কিন্তু বিভাগীয় কৰ্তৃপক্ষই ঠিকাদাৰে বাৰম্বাৰ হেমাহি কিয় কৰে যে তেওঁলোকে জনসাধাৰণৰ ছেফটিৰ কথা চিন্তা নকৰে, এইদৰে য'তে ত'তে য'তে ত'তে গাঁত খান্দে আৰু গাঁতবোৰ খান্দাৰ পাছত তাৰ কোনো বেৰা নিদিয়ে উন্মুক্ত কৰি এৰি থৈ যায়। আজি দিনৰ ভাগত যিটো ঘটনা সংঘটিত হৈছিলে কিছু প্ৰত্যক্ষদৰ্শী আছে, তেওঁলোকৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম দিনৰ ভাগত কিয় কি ঘটনা সংঘটিত হৈছে। তেওঁলোকে সেই যিজন লোক নীলোৎপল নামৰ যিজন ব্যক্তি, তেওঁৰ অৱস্থা কেনেধৰণৰ আছে তেওঁলোকে প্ৰত্যক্ষ কৰিছিলে, যিহেতু দিনৰ ভাগতো আমি স্থানীয় তেওঁলোকে প্ৰত্যক্ষ কৰিছিলে, আমি জানিবলৈ চেষ্টা কৰিম ঘটনাটো কিমান সময় আছিলে। চাৰিটামান বজাৰ ঘটনা, চাৰিটা বজাত মানে ল'ৰাজনে আপোনাৰ বেহৰবাৰীৰ পৰা সুন্দৰপুৰৰ ৰাস্তাটো যে ওলাই আহিছিলে, আৰু এজন ল'ৰা, আৰু যিজন ল'ৰাই পৰিছে তেখেত আহিছিলে আপোনাৰ চানমাৰীৰ পৰা, চানমাৰীৰ পৰা সিহঁতে যিখন সুন্দৰপুৰ আহি পৰা আহিছিল তেখেতে তাৰমানে ৰং চাইডেদি চানমাৰীৰ পিনে যাব বিচাৰিছিল। সেই সময়তে তাৰমানে ল'ৰাজনে তাৰমানে বাইকখন কোনপিনে নিম কোনপিনে নিনিম লাগি থকবকো লাগি ৰাস্তাটোৰ গাঁতত সোমাই যায়। তেতিয়া বেৰাকেইখন নাছিল, আৰু এই যি ৰছী দেখিছে এতিয়া আপোনালোকে ৰঙা, তেতিয়া ৰঙা ৰছীও নাছিলে। ল'ৰাজনে ভবা আমাৰ কথাটো হ'ল, যিহেতু উৰণীয়া সেতু নিৰ্মাণ হৈ আছে, বিভিন্ন ঠাইত জলবোৰ্ডৰ কাম কৰি আছে, কিন্তু তেওঁলোকে এইদৰে উন্মুক্ত কৰি দিয়া ঠিকাদাৰ ইমান অৱহেলা বাৰম্বাৰ কিয় হয়? কথা এটা আছে, প্ৰতিষ্ঠানৰ মতে মানুহৰ জীৱনৰ মূল্য নাই আজিৰ ডেটত। কাৰণ কিয়, হেংৰাবাৰীত আজি 10 দিন আগতে এজন ল'ৰা ঢুকাইছে, তেওঁ কাৰোবাৰ পুতেক কাৰোবাৰ মা ভায়েক সেনেকুৱা আছিল। আজি সেইজন ল'ৰা যোৰহাটৰ ল'ৰা, যোৰহাটৰ ল'ৰা ইয়াতে থাকে, অম্বিকাগিৰি নগৰত থাকে, তেওঁ আহিছে কিবা কৰ্মসূত্ৰে ইয়াত থাকে, তেওঁৰ জীৱনৰ কি মূল্য নাই নেকি? তেওঁ বুলি নহয়, আজি যদি ময়ো হ'লোঁ হয় হঠাৎ যদি এনেকৈ ঠিকাদাৰ প্ৰতিষ্ঠান, তেওঁ এই কৰোৰ টকাৰ ঠিকা লৈছে, কিন্তু এই গাঁত খান্দি পিনে তেওঁ যদি উন্মুক্তভাৱে থৈছে, সেইটো তেওঁৰ কি কৰ্তৃত্ব আছে নেকি? ঘটনাটো ঘটাৰ পিছত আমি যেতিয়া কোম্পানীৰ মানে নিৰ্মাণ কাৰ্যৰ মানুহৰ লগত কথা পাতিলোঁ, তেওঁলোকক ক'লোঁ যে যোৱাকালি আপোনালোকে এইটো গাঁত খান্দিছে, আমি নিজ চকুতে দেখিছোঁ যিহেতু আমাৰ এইটো অফিচ। তেওঁলোকক কৈছিলোঁ আপোনালোকে যোৱাকালি সুধিছে এতিয়া যেনে বেৰাকৈখন দিলে এই টিং পাতৰ, তেতিয়া কিয় দিয়া নাছিলে? আমি তেওঁলোকক প্ৰশ্ন কৰিলোঁ, তেওঁলোকে কৈছে আমাৰ ইঞ্জিনিয়াৰ নাই, আমি এতিয়া একো কথা পাতিব নোৱাৰোঁ। এটা কথা ক'ব লাগিব, যিহেতু আমি গম পাইছিলোঁ কেইদিনমান পূৰ্বে এগৰাকী ছাত্ৰী মৃত্যু হৈছে হাতীগাঁৱত, আজি কেইদিনমান পূৰ্বে কাহিলিপাৰাত এজন ল'ৰা মৃত্যু হ'ল, এনেকৈ বাৰম্বাৰ কিয় হয় ঠিকাদাৰ ইমান বাৰম্বাৰ কিয় হেমাহি? ঠিকাদাৰী প্ৰতিষ্ঠান নহয়, ইয়াৰ হেমাহিৰ মেইন কাৰণ ঠিকাদাৰ প্ৰতিষ্ঠান নহয়, কিয় চৰকাৰ মানে আমাৰ DC মিষ্টাৰ DCয়ে তেওঁক যিখিনি ৰুল কৰিব পালন কৰিব দিয়ে সেই DCয়ে পালন নকৰে। কাৰণ কিয়, DCক এটা অৰ্ডাৰ দিয়া হৈছে যে এইবিলাক গাঁত হয় যিখিনি কাম আছে সেইখিনি কাম কৰাৰ পিছত তেওঁ মাৰিব লাগে, কিন্তু DCয়ে এইবিলাক যে নচোৱাৰ ফলত এইবিলাক কাম হৈছে। হয় একচুৱেলি মই দেখাৰ পৰাই আছোঁ, মই একচুৱেলি প্ৰথম অৱস্থাত যিখন পৰি গৈছে বাইকখন সেইটো দেখা নাছিলোঁ, ল'ৰাজনে যিটো অৱস্থাত উঠাই আছিলে তেতিয়াহে মই গেটৰ বাহিৰৰ পৰা ওলাই আহি পেলাই দেখা পালোঁ যে ল'ৰাজন কিয় গাঁতৰ পৰা কেনেকৈ উঠাই আছে। তেতিয়া আমি গোটেইসোপা ওলাই দেখালোঁ তেওঁৰ অলৰেডি বাইকো পৰি আছে। তো কথাটো হ'ল কি, যিখিনি প্ৰত্যক্ষদৰ্শীখিনি দেখা পাইছে সেইফালৰ পৰা যিখন গাড়ী আহি আছে গাড়ীখনো দুধুৰমুধ যে এইফালে যাম নে সেইফালে যাম। জোৰদৰ ফালৰ পৰা যেতিয়া বাইকখন আহি আছিলে লগালগ বাইকখনো না সিফালেও যাব নোৱাৰিলে, গণেশগুৰি ফালে হয়তো যায় আছিলে তেওঁৰ কৰ্মসূত্ৰে, মে বি ফৰ্মেল ড্ৰেছত আছিলে তেওঁ। যিহেতুকে আমাৰ লগৰজনে ক'লে যে যোৰহাটৰ ল'ৰা অম্বিকাগুৰিত থাকে, আমি এড্ৰেছ হৈছোঁ, ল'ৰাজনৰ নাম হৈছে নীলোৎপল বৰা, হয়নে, নীলোৎপল বৰা যোৰহাটত থাকে। তো তেখেতৰ অলি দেখা পালোঁ যে ৰাস্তাটো পাৰ হৈ বাইকো পৰি আছে, তেখেতৰ ৰড সোমাই গৈছে। যদি তেখেতৰ পেটত বা বুকুত সোমাই যায় সেই যিকেইডাল ৰড ওলাই আছে, আপোনালোকে দেখিছে ৰড ওলাই গৈছে, সেই যদি ৰড সোমাই যায় তেখেতো আজি ঢুকায়। ইমানেই বেয়া লাগিছে, তেখেতৰ মাক দেউতাক আছে যোৰহাটত, কিন্তু তেখেত থাকে কৰ্মসূত্ৰে ভাড়াতীয়া হিচাপে থাকে। আজি তেওঁলোকৰ ঘৰত কেনেকুৱা এটা অৱস্থা হৈছে যে শুনাৰ লগে লগে তেওঁলোকৰ ঘৰত কিটো চিটুৱেশ্যন হৈছে, আমাৰ ইমানেই বেয়া লাগিছে। আমি তেওঁক ধৰি কিনে আনি আমাৰ অফিচত তেওঁক আমাৰ যিখিনি ট্ৰিটমেণ্ট দিব পাৰোঁ, আমাৰ আমি ডক্টৰ নাই ইয়াতে, আমি যিখিনি পাৰোঁ তেখেতক পানী দিছোঁ, ফাৰ্ষ্ট এইড যিখিনি আমাৰ অফিচত জৰুৰী আছে সেইখিনি তেখেতক দি আমি নিজে
108ক ফোন মাৰিছো, 108 অহা নাই। তাৰপিছতে আমি অফিচৰ ল'ৰা এজনে উবেৰ বুক কৰি তেওঁক জি এম চি লৈকে পঠোৱা হৈছে। আজি এটা কথা কওক, আমাৰ চৰ্দাৰ হিমন্ত বিশ্ব শৰ্মা মামা, ওৰুফে মামা, মামাই অৰ্ডাৰটো দিছে ডিচিক যে আপোনালোকে গাঁত যদি খান্দে এইবিলাক চাওক, এইখিনি গাঁতখিনি খোৱাৰ পিছত আপোনালোকে কামখিনি হোৱাৰ পিছত মাৰক বা যিখিনি আছে বেৰিকেড দিয়ক। কিন্তু সেই মামাৰ কথা শুনিছে জানো? মামাৰ কথা সেই চৰ্দাৰ আমাৰ ডিচি চৰকাৰে যিহেতু ছেফটি মেজাৰ্ছ ল'বলৈ দিয়ে, কিন্তু ঠিকাদাৰে হওক ডিচি মহোদয়, আমাৰ যি ভাগিন ডিচি ভাগিনে লৈছে জানো? ডিচি ভাগিনে চাব আহিছে নেকি ক'ত আজি এইটো ৰাস্তাই দি আপুনি যাওক, এই ব্ৰিজ যে বনাই আছে তাতে গাড়ী পাল্ট যোৱাৰ পাছত তেওঁলোক তৎপৰ, তাৰমানে চুৰ যোৱাৰ পিছত বুদ্ধি ওলায় তেওঁলোকৰ, কাৰণ এইটো নতুন ঘটনা নহয়, ইয়াত দুজন মানুহ মৃত্যু হৈছে। মৃত্যু হোৱাৰ পিছত তাৰমানে তেওঁলোকে কি মানুহ মৰক তাৰপিছত তেওঁলোকে ৰং চাব, এইবিলাক কি চৰকাৰৰ সেয়া নেকি? তেওঁলোকে মই কৈছোঁ এটা, সেই যে সেই মাতৃ ভগ্নীসকলক তেওঁলোকৰ হাও লাগিব, সেই ডি চি এছ পি যি আছে যি ঠিকাদাৰ আছে তেওঁলোকৰ হাও লাগি তেওঁলোকে সেনেকৈ মৰিব। নিশ্চয়কৈ ক'ব লাগিব, এটাই কথা বাৰম্বাৰ কৈ কোৱাৰ পাছতো কিয় এইবোৰ হেমাহি হয়, কাৰণ এজন দুজনৰ ঘটনা নহয়, কাৰণ ইতিমধ্যেই দুই তিনিজনকৈ ব্যক্তি বা লোক এইদৰে উন্মুক্ত গাঁতত পৰি মৃত্যু হ'ব লগা হৈছে। কিন্তু বাৰম্বাৰ হৈ থকাৰ পাছতো কিয় ঠিকাদাৰী প্ৰতিষ্ঠানসকলে হওক বা ঠিকাদাৰসকলে তেওঁলোকে গা নলৰে, কাৰণ মই দেখাবলৈ চেষ্টা কৰিম বৰ্তমান সময়ত যিহেতু ঘটনাটো সংঘটিত হৈ গ'ল আৰু ঘটনা সংঘটিত হৈ যোৱাৰ পাছত তেওঁলোকে এতিয়া তৎপৰতা দেখাইছে, এইদৰে তেওঁলোকে বেৰা দিয়া পৰিলক্ষিত হৈছে। গতিকে ইমান এটা ডাঙৰ উন্মুক্ত গাঁত আৰু গাঁতটোত দেখা পোৱা গৈছে ৰদেৰে ভৰ্তি হৈ আছে। যিহেতু আজি এজন যুৱকে এইদৰে বাইক চলাইছে, তেওঁ আজি কথমপি ক'ব লাগিব তেওঁ বেছি দুখ নাপালে, কাৰণ যিসমূহ ৰদ এইদৰে ওলাই আছে, যিসমূহ সূতাৰ যিসমূহ ৰদ উন্মুক্ত হৈছে, এই সূতাৰ ৰদত যদি সেই যুৱকজন আজি সোমাই পৰিলেহেঁতেন হয়তো যুৱকজন আজি বৰ্তমান এই স্থানত থিতাতেই মৃত্যু হ'ব লগা হ'ল। কিন্তু বাৰম্বাৰ এইসকল ঠিকাদাৰেই হওক বা যিসকল প্ৰতিষ্ঠানে কাম কৰে তেওঁলোকে গা নলৰে আৰু ঘটনা হৈ যোৱাৰ পাছত এইদৰেই বেৰা দিবলৈ আহে, উন্মুক্ত পথ তেওঁলোকে ভেটিবলৈ আহে। এয়াই হৈছে বৰ্তমান গুৱাহাটীত ৰাজপথত হৈ থকা নিত্য নৈমিত্তিক কাণ্ড, কিন্তু কাণসাৰ নাই প্ৰশাসনৰ, কাণসাৰ নাই ঠিকাদাৰ প্ৰতিষ্ঠানৰ।